নমস্কাৰ শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল, আপোনালোক সকলোকে ইউটিউব চেনেল লাৰ্ণিং বৰ্ড আছামলৈ স্বাগতম জনাইছোঁ। ছাৰ বাইদেউসকল, আপোনালোকৰ বাবে অত্যন্ত ভাল খবৰ, যিসকলে কণ্ট্ৰেকচুৱেল হিচাপে শিক্ষকতা কৰি আছে, এছ এছ এ হওক বা ষ্টেট পুলে হওক, তেখেতসকলৰ বাবে এটা অত্যন্ত ভাল খবৰ। অসম চৰকাৰৰ কেবিনেটে ইতিমধ্যে 5% দিয়ে এপ্ৰুভ কৰিছে। সেই কথা অসমৰ শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগু ছাৰে তেখেতৰ ফেচবুক পোষ্টৰ জৰিয়তে শ্বেয়াৰ কৰিছে। তেখেতে ফেচবুক পোষ্টত লিখিছে, হেপ্পী টু শ্বেয়াৰ এ গুড নিউজ অন দ্য ভেৰি ফাৰ্ষ্ট ডে অফ নিউ ইয়াৰ। নতুন বছৰত সকলোৰে বাবে এটা ভাল খবৰ। দি কেবিনেট হেজ এপ্ৰুভড পে'মেণ্ট অফ এনহেন্সড 5% ডিয়াৰনেছ এলাউন্স ডি এ উইথ এফেক্ট ফ্ৰম জানুৱাৰী 2022 ফৰ কণ্ট্ৰেকচুৱেল টিচাৰ্ছ এণ্ড আদাৰ ষ্টাফ or officers under SSA Assam in terms of OM issued by the finance এইটো এষ্টাব্লিছ নাম্বাৰ দিয়া আছে। তেখেতে লিখিছে যে এছ এছ এৰ আণ্ডাৰত যিবোৰ কণ্ট্ৰেকচুৱেল টিচাৰ্ছ আছে, ষ্টাফ আছে নাইবা অফিচাৰ আছে, সকলোৱে এই 2022 চনৰ জানুৱাৰী মাহৰ পৰা 5% দিয়ে লাভ কৰিব। ইমানখিনি আছিল, ধন্যবাদ।